হেৰি মানে তাই খবৰটো দিলে ইয়াৰ পৰা ফোন গ'ল যে এইখিনি ঘৰত মানে টেকানত গৈ লাগিছিল বুলি লগতে আহিলে ঘৰত তেখেতৰ এইটো গেৰেজ আছিলে কোনো গেৰেজৰ ভিতৰত গাড়ী আছিলে গাড়ীখনৰ ভিতৰৰ পৰা জুই লাগিছে বুলি গম পাইছিলোঁ মই চাটাৰটো খুলিব পৰা নাই এতিয়ালৈকে চাটাৰটো খুলিলে ভিতৰতে জুই লাগিছে বেলেগ জেগাত জুই লাগিব পৰা নাই বেলেগ বেছিকৈ গেৰেজটোতে জুই লাগিছে লগে লগে ফায়াৰ ব্ৰিগেড খবৰ দিয়া হ'ল তাই পৰিলে ফায়াৰ ব্ৰিগেড আহিলে আৰু হেৰি আমাৰ যিটো আসাম ফায়াৰ চাৰ্ভিছ আহিলে হেৰি সেইটো